বহাগী বিদায়ে ভাল পেনপেনীয়া বৰষুণ জাকে ৰাস্তা ঘাট চোতালত সাগৰ সাজিছে জেঠ মাহৰ 12 এৰি কটা নিধক বতৰ কোৰ পানীৰে ঢালি আছ মুখলধাৰে বৰষুণ গল বছৰ এই জেঠ মাহতেই দিছিলো বহাগীক বিদায় কিবোৰ্ড ইপেড ড্ৰাম সেটত বিহুগীত বজাই বজাই সে নহল এইবাৰ বৰষুণ জাকে দিলেহি হেঙাৰ বৰ বিহুৱতী মিছ ভায়লিনা অসম বিখ্যাত পপ সিংগাৰ মিষ্টাৰ কুমাৰ সঞ্জীৱক দিয়া এডভান্সৰ ধনখিনিও মৰা পৰেহে লাগে ইমান বৰষুণ আইডিয়া পাৰফেক্ট আইডিয়া মেনি থেংকস টু গড ৰাভা দিৱস এই বাৰিষাতেইতো ইয়েছ ৰাভা দিৱস 20 জুন বিশ্বৰ চন্দে চন্দে সেই যে গীতবোৰৰ লেখকজন বিষ্ণু ৰাভা বাচি গলো ভাই বাচি গলো ওলা ওলা বিৰাট আয়োজন হ'ব 20 জুন বিষ্ণু ৰাভাৰ শুভস্য শীঘ্ৰম চান্দা বহি চপা হৈ গল পপ সিংগাৰ কুমাৰ সঞ্জীৱক খবৰ দিয়া হল পেণ্ডেল সাউণ্ড সেট বাহ বিশ্বৰ চন্দে চন্দে বাইকত উঠি ললো 3-4জন এইবাৰ সাম্যবাদ আনি দুৰ্নীতি বিনাশ কৰিম গঢ় দিম শান্তিৰ সমাজ ৰাভাই লিখি থৈ যোৱা সুৰৰে দেউলৰে ৰূপৰে শিকলি কোৰাছ গাব ডেকা গাভৰুৱে একেলগে পোষ্টাৰ ছপা হল ফ্লেক্স বিষ্ণু ৰাভাৰ ফটো থকা বক্তা ঠিক হল অঞ্চলৰ সাম্যবাদী ৰাজনীতিক কমৰেড নিৰঞ্জন বৰা সচেতন ৰাইজৰ এইবোৰ দেখি শুনি মনবোৰ আনন্দৰে ভৰা দেশখনত দুৰ্নীতি সৰ্বদিশত এনে সময়তে সুবুদ্ধিৰ উদয় হৈছে ডেকাহঁতৰ মনত ডেকাহঁতে এইবাৰ পঢ়া শুনা কৰা জ্ঞানীসকলক নিশ্চয় সুধি ল'ব বিষ্ণু ৰাভাৰ কথা সুধিব বিষ্ণু ৰাভা এতিয়া কিমান ৰাতিপুৱাবলৈ এতিয়া কিমান বাকী অঞ্চলৰ চতুৰ্দিশে এতিয়া ৰাভাৰ কথা দুষ্কৃতিক বিনাশ কৰা ৰাভাৰ গীতমাত কথাৰ কথা কিন্তু এয়া কি বিষ্ণু ৰাভাটো দেখো বহাগী উৎসৱৰ দৰে নহয় চিধা সাধা বিহু নাচ গান ৰং ৰহস্য ফূৰ্তি ৰঙিয়াল খাদ্য পানীয়ৰ সলনি এইবোৰ কি শব্দ শুনা পাওঁ শাসক শোষক কৃষক বনুৱা হালুৱা হজুৱা সাম্যবাদ ঘোষখোৰ ধনী জমিদাৰ হুঁচিয়াৰ হুঁচিয়াৰ হেজাৰ বিজাৰ লোক থিয় হল ৰভাৰ তলত আমাক মাটি লাগে ঘৰ লাগে খাবলৈ ভাত লাগে কাম লাগে ইনকিলাব জিন্দাবাদ এনেদৰে মানুহবোৰ সচেতন হলে কি গতি হ'ব আমাৰ জেপৰ পৰাহে দেখো ওলাই যাব হাজাৰ বিজাৰ জেঠত নোৱাৰিলে বহাগী বিদায় আহাৰতে হ'ব এইবাৰ ৰাভাতকৈ ভাল দেখো বহাগীকে বিদায় দিয়াৰ সাগৰিকাৰ পৰা এটা SMS মোৰ মোবাইলৰ মেছেজ এলাৰ্ট টিউনটো যেতিয়া বাজি উঠিছিল আমাৰ বাটৰ কাষত থকা পুৰণি এজাৰজোপাৰ ফুলবোৰ ফুকাবলৈ আৰম্ভ কৰিছিল মই আকাশলৈ এবাৰ চালো দেখা পালো জীৱন ককাইদেউ নাহৰ জোপাৰ তলেদি শুকান লুংলুঙীয়া বাটটোৰে সি পথাৰলৈ গৈছে হু হু শব্দৰে জীৱন ককাইদেউৰ কান্ধত সেই পুৰণি নাঙলটো এজাৰৰ ফুল শুকোৱা দিনত এজাক কিন কিন বৰষুণ হালোৱা চোলাটোৰে আঠুমৰীয়া চুৰিয়াখনেৰে যুগ যুগৰ আমাৰ চিনাকি জীৱন তিনি কৰিৰ দেওনা পাৰ হোৱা কৈশোৰ এঘৰৰ সি বন্ধা হালোৱা SMS টো খুলি চালো সাগৰিকাৰ SMS ইংৰাজীতে লিখা
বহাগী বিদায়ৰ শুভেচ্ছা লগতে এটা চিনাকি অনুৰোধ প্লিজ কল মি বেক I have a very low balance প্লিজ এজাৰ জোপা ফুলিবৰ পৰাই সাগৰিকাৰ ৰঙীন ৰঙীন মন সাগৰিকা তুমি মোক ইমান ভাল পোৱা তোমাৰ দুচকুৰ সাগৰীয় নীলাবোৰ সিঁচি মোৰ পুৰণি গাঁওখনক আষাৰৰ শাওনৰ হাবুৰুকা ভৰা আশা ভৰা পথাৰখনক স্বপ্নীল কৰি তুলিছা তুমি মই তোমাক ভাল পাওঁ সাগৰিকা খুব ভাল পাওঁ যিদৰে ভাল পাওঁ মোৰ পুৰণি গাঁওখনক এজাৰ জোপাৰ ফুলৰ ৰং নাহৰ জোপাৰ দেউল তাৰ গুটিৰ এটা গোন্ধ আৰু আমাৰ জীৱন ককাই দিওঁ কিন্তু সাগৰিকা তোমাৰ বহল পৰ্দাৰ মোবাইলৰ SMS বোৰে মোৰ নিচেই সৰু মোবাইলটোত বাৰে বাৰে খুন্দা মৰা শব্দত শুকান পথাৰত শুই থকা মোৰ মা সাৰ পাই উঠে আজি মায়ে মোক কানে কানে সুধিলে সাগৰিকাই বাৰু এই পথাৰখনক ভাল পায়নে যুগ যুগান্তৰৰ অভিজ্ঞা মোৰ মা মই এই কথাটো সুধিবৰ বাবে সাগৰিকালৈ বাৰে বাৰে ৰিং কৰিলো মোবাইলটোৱে কিন্তু কৈ গ'ল মোৰ পথাৰৰ পৰা সাগৰিকা এতিয়া বোলে সংযোগ সীমাৰ বহু আঁতৰত তাই কেতিয়া লগ পোৱাটো সম্ভৱ নহ'ব জনতা তোমাক শতবাৰ নমস্কাৰ জনতাক মই বৰ ভাল পাওঁ নিঃস্বাৰ্থ জনতা মোৰ বৰটুকুলাৰ তোতলাৰ দৰে এটা ডাঙৰ বৰ্তমান আবেগৰ টোপোলা বুকুত বান্ধি ইনকিলাব জিন্দাবাদ ধ্বনিৰে মোৰ জয়গুণ গাই ৰাজপথ উত্তাল কৰা মৰমৰ শ্ৰদ্ধাৰ জনতা মোৰ বৰ নিঃস্বাৰ্থ তোমালোক এই জনতাই এদিন দেশ স্বাধীন কৰিছিল এই জনতাইটো মহাত্মাৰ সপোনৰ ৰাম ৰাজ্যৰ লক্ষ্যাধাৰ মোৰ গান শুনি হাত চাপৰি বজাই মোৰ বক্তৃতা শুনি স্বপ্নৰ সোপান গঢ়ে সাম্যবাদ আহিব দেশলৈ আহিব শান্তি সমৃদ্ধি ৰচনা হ'ব মানুহৰ মুকুতিৰ পথ এই জনতাই উলাহতে চেনেহতে মোক পিন্ধাই ফুলাম গামোচা ভকতিৰ চেলে গায়ন বায়নেৰে গুৰুঘাট মাৰি আগবঢ়াই সম্ভ্ৰান্ত সজ্জিত আসন ময়ো দিওঁ মোৰ মৰমৰ জনতাক মোক দিয়াৰ প্ৰতিদান মোৰ বিশাল খেতিৰ পথাৰত শ্ৰম কৰি পেলোৱা ঘামৰ কণিকাক মই সন্মান যাচো পাৰ্যমানে যাচো এপিয়লা ফটিকা ৰেচনৰ চাউল নিমখ কেৰাচিন মাজে মাজে গা ঢকা বস্ত্ৰ বিশেষ সেয়ে হয়তো মোকো অকৃত্ৰিম দি আহিছে এই জনতাই এটি দুটি গুটি ভৰাল জীপাল কৰিছে বৈষয়িক মন জয় জয়কাৰ কৰি তুলিছে মোৰ জীৱন এই জনতাৰ মাত্ৰ সামান্য এটোপাল ঘামৰ বিনিময়ত মোৰ আজি গাড়ী বাৰী নাৰী দেশত বিদেশত বেংক বীমাও হৈছে চহকী এই জনতাৰ কৃপাত সেয়েহে হে জনতা তোমাক কৃতজ্ঞতা জনোৱাৰ ভাষা নাই মোৰ মই যে গোলবাৰ সমাজৰ কাণ্ডাৰীৰ বঁটা পালো পাই বৰ মানুহৰ লেখত পৰিলো দাতা হলো ভাওনাৰ ভাগৱতৰ বিহুৰ বৰ বৰ সভাৰ হাই মোৰ মৰমৰ জনতা প্ৰাৰ্থনা মোৰ তোমাৰ গাৰ ঘাম টোপাল সদায় যেন দি যোৱা এই নিঃকিনক হে জনতা তোমাক নমস্কাৰ তোমাক শতবাৰ নমস্কাৰ